নমস্কার। আজি ইয়াত গোটেই নলবাৰী অঞ্চলৰ আৰু বহু জাগাৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা আহা সকলোৱে আমি একেটা উদ্দেশ্যতে আহিছোঁ, যাতে সকলোৱে আমি এই ৰাস মহোৎসৱটো আমি সকলোৱে উপভোগ কৰিবলৈ আহিছোঁ। কিন্তু ইয়াৰ মাজতে আজি আমাৰ মাজত আজি এই ৰাস মহোৎসৱৰ উপলক্ষে এইবাৰ আয়োজকসকলে আপোনালোকৰ ওচৰলৈ আপোনালোকৰ ওচৰত যিগৰাকী মহিলা আমি সকলোৱে চিনি পাওঁ, তেখেতক সকলোৱে আমি জানো, আগতে কথাই প্ৰতি কওঁ, হেমা মালিনী। তেখেত আছিল আমাৰ ড্ৰিম গাৰ্ল আৰু লগতে এতিয়া তেখেত মথুৰাৰ সাংসদ হয় আৰু আজি ৰাসৰ উপলক্ষে আপোনালোকৰ মাজত আহিছে, সকলোকে ৰাসৰ শুভেচ্ছা দিবলৈ আহিছে। আৰু ইয়াৰ লগত আজি উপস্থিত থকা মাননীয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা দেৱ, তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আজি এই মহোৎসৱত আজি মাতি যিখিনি সন্মান দিলে তাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু আজি এই মঞ্চত উপস্থিত থকা বিশিষ্ট ব্যক্তিসকল, আজি সকলোৱে আমি মিলি আজি যিটো ৰাস লীলা, ভগৱানে আজি ইয়াতে অলপ আগতে কৈ গ'ল যে নলবাৰীখন এখন ইণ্টেলেকচুৱেলৰ সদায় প্ৰজ্ঞাৰ নগৰী বুলি অলপ আগতে আপোনালোকৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই তেখেতে ব্যাখ্যা কৰি গ'ল। আৰু এই নগৰীখনত আজি আমাৰ ৰাস, আগতে সদায় যেতিয়া মা দেউতাই কৈছিলে নলবাৰী বুলি ক'লে আমি সকলোৱে জানো যে আমি ৰাসৰ লগত আমি সদায় জানো যে নলবাৰীত ৰাস চাবলৈ যাওঁ। কিন্তু যিহেতু আমাৰ আপাৰ অসম আৰু লোৱাৰ অসমৰ যেতিয়া ৰাসৰ অকণমান আমাৰ ডিফাৰেঞ্চ এটা আছে, আপাৰ আচামত আমি সদায় আগতে জীৱন্ত ৰাস কৰিছিলোঁ আৰু লোৱাৰ আচামত যেতিয়া আমি নামনি অসম বুলি কওঁ সদায় আমাৰ মৃন্ময় ৰাসৰ আছিলে। কিন্তু এইবাৰ গোটেই মহোৎসৱটোত এটা বিভিন্ন এটা সুন্দৰ দিশ আনিবৰ কাৰণে জীৱন্ত ৰাস আৰু মৃন্ময় ৰাস দুয়োটাই ইয়াতে মঞ্চস্থ কৰা হৈছে। আৰু আজি অলপ সময়ৰ পিছতে, মই বেছি দেৰিকৈ নকওঁ কাৰণ মোৰ পিছতে আপোনালোকে হয়তো নিশ্চয় হেমা মালিনী ডাঙৰীয়া তেখেতৰ বক্তব্য শুনিবলৈ সকলোৱে উত্ৰাৱল হৈ আছে। তথাপিও সকলোকে আজি এই মঞ্চৰ পৰা সকলোকে ৰাস মহোৎসৱৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সকলোৰে যাতে গোটেই বছৰটো মংগলময় হওক, ভালে ভালে হওক, সকলোৰে যে মংগল কামনা কৰি মই মোৰ আজি বক্তব্য সামৰিছোঁ। ধন্যবাদ।